स्वागतम जानाइछो समग्र देशते यह मुहूर्त एटा काहिनीक लै चर्चा चलिछे आपनालोके देखि थका यह महिलागराकी होइछे प्रशासनिक विषया तेओ होइछे एसडीएम आरु एया होइछे तेखेतर स्वामी এই ঘটনার কথা হয়তো আপুনিও সামাজিক মাধ্যমত লাভ কৰিছে আজি আমি আপোনালোকক কবলৈ গৈ আছো এজন ব্যক্তিৰ কথা যি গৰাকী ব্যক্তিয়ে টকা ধাৰে লৈ বা টকা ধাৰত লৈ পত্নীৰ বাবে যথেষ্ট কষ্ট কৰিলে পত্নীক তেওঁ প্ৰশাসনিক বিষয়া বা ডিসি বনালে আৰু সেই গৰাকী পত্নীৰ বিৰুদ্ধে তেওঁ কান্দি কান্দি অভিযোগ উত্থাপন কৰিছে যে ডিসি হৈ যোৱাৰ পিছত চতুৰ্থ বৰ্গৰ এই কৰ্মচাৰী গৰাকীক পত্নীয়ে পাহৰি পেলালে আৰু তেখেতক পত্নীয়ে প্ৰতাৰণা কৰিলে সমগ্র ঘটনা কি আৰু কিদৰে এই ঘটনাক লৈ চৰ্চা আৰু তদন্ত আৰম্ভ হৈছে গ্ৰাফিক্সৰ সহায়ত লৈ অহাৰ চেষ্টা কৰিছো উত্তৰ প্ৰদেশৰ এগৰাকী প্ৰশাসনিক বিষয়াক লৈ এই মুহূৰ্তত দেশজুৰি চৰ্চা চলিছে এই প্ৰশাসনিক বিষয়াগৰাকী কোন তেওঁৰ পৰিচয় আমি কৰাই দিব বিচাৰিছো এই প্ৰশাসনিক বিষয়াগৰাকী হৈছে জ্যোতি মৌৰিয়া তেওঁ এছডিএম জ্যোতি মৌৰ্যৰ বিৰুদ্ধে তেখেতৰ স্বামীয়ে কেইবাটাও গুৰুতৰ অভিযোগ উত্থাপন কৰিছে স্বামীৰ এই অভিযোগ তেতিয়া পোহৰলৈ আহিছে সেই কথাও আমি আপোনালোকক জনাম স্বামীয়ে কৈছে পত্নীক প্ৰশাসনিক বিষয়া হিচাপে গঢ়ি তোলাৰ বাবে স্বামী আলোক মৌৰ্যই যথেষ্ট পৰিমাণৰ কষ্ট স্বীকাৰ কৰিবলগীয়া হৈছিল কিয়নো আলোক মৌৰ্য কোনো কোটিপতি বা লাখপতি লোক নাছিল তেওঁ এজন সাধাৰণ চতুৰ্থ বৰ্গৰ কৰ্মচাৰী এগৰাকী তেওঁ চাফাইকৰ্মী হোৱাৰ পিছতো আলোক মৌৰ্যৰ সপোন আছিলে যে তেখেতৰ পত্নীয়ে এদিন প্ৰশাসনিক বিষয়া হ'ব আৰু তাৰ বাবে দিনে নিশাই কষ্ট কৰিছিলে চতুৰ্থ বৰ্গৰ এই কৰ্মচাৰীগৰাকীয়ে উত্তৰ প্ৰদেশৰ এই ঘটনা চাফাইকৰ্মী হিচাপে কৰ্মৰত হোৱাৰ পিছতো পত্নীৰ সপোন পূৰণৰ বাবে তেওঁ দিনে নিশাই কষ্ট কৰিছিল আৰু এই কথা তেওঁ নিজেই অন কেমেৰা বৰ্ণনা কৰিছে 2010 চনত আলোক আৰু জ্যোতিৰ মাজত তেওঁলোকৰ মাজত বিবাহ পাশত তেওঁলোক আবদ্ধ হয় আৰু তেতিয়াৰে পৰা পত্নীক প্ৰশাসনিক বিষয়া যিহেতু পত্নীৰ পঢ়াৰ ইচ্ছা আছিলে ডিচি বা এছডিএম কৰাৰ বাবে তেওঁ যথেষ্ট প্ৰচেষ্টা চলাইছিল অসামৰিক সেৱাৰ পৰীক্ষাৰ প্ৰস্তুতি চলাইছিলে পত্নীয়ে জ্যোতি মৌৰ্যই প্ৰস্তুতি চলাইছিলে আৰু তাত সেই বেয়া দিনত সেই যি সময়ত তেওঁলোকৰ একো নাছিলে সেই সময়তো এইগৰাকী ব্যক্তিয়ে দিনে নিশাই কষ্ট কৰিছিল 2015 চনত উত্তৰ প্ৰদেশৰ অসামৰিক সেৱাৰ পৰীক্ষাত উত্তীৰ্ণ হয় জ্যোতি মৌৰ্য যিগৰাকী আপোনালোকে দেখিছে ইয়াত বিষয়া আছে তেওঁ 2015 চনত উত্তীৰ্ণ হয় প্ৰশাসনিক বিষয়া হৈ পৰে 5 বছৰ তেওঁলোকৰ সম্পৰ্ক ঠিকে থাকে কিন্তু 2020 চনত স্বামী আৰু স্ত্ৰীৰ মাজত হঠাৎ সংঘাত আৰম্ভ হয় পত্নী তেতিয়া এগৰাকী উচ্চ পদস্থ ডিচি পৰ্যায়ৰ বিষয়া স্বামী কিন্তু তেতিয়াও চতুৰ্থ পৰ্যায়ৰে এগৰাকী চাফাইকৰ্মী এই সমগ্ৰ ঘটনাক লৈ আলোক মৌৰ্যৰ তৰফৰ পৰা কেইবাটাও চাঞ্চল্যকৰ দাবী উত্থাপন কৰিছে আলোকে দাবী কৰা অনুসৰি আলোকে কি দাবী কৰিছে আন এজন প্ৰশাসনিক বিষয়াৰ সৈতে অবৈধ সম্পৰ্ক গঢ়ি উঠে এইগৰাকী মহিলাক এই সমগ্ৰ বিষয়ক লৈ ৰাষ্ট্ৰীয় পৰ্যায়তো এতিয়া চৰ্চা আৰম্ভ হৈছে এই ব্যক্তিগৰাকীয়ে কিমান কষ্ট কৰিছে তাক লৈ প্ৰশ্ন উত্থাপিত হৈছে আৰু পত্নীৰ যি প্ৰতাৰণাৰ অভিযোগ উত্থাপন হৈছে তাক লৈ বিভিন্নজনে প্ৰশ্ন কৰিছে 2022 চনত এই সংঘাতে জটিল ৰূপ লয় আৰু আলোকে হাতে লোপে পত্নীক ধৰা পেলায় বুলি তেওঁ দাবী উত্থাপন কৰি সংবাদ মাধ্যমৰ আগত মন্তব্য কৰিছে পত্নীক এই কথা কোৱাৰ লগে লগে দুয়োৰে মাজত ক্ৰমান্বয়ে সংঘাত আৰম্ভ হয় আলোক মৌৰ্য আৰু জ্যোতি মৌৰ্যৰ জীৱন ক্ৰমান্বয়ে দুৰ্বিষহ হৈ পৰে আৰু এই কথা তেওঁ অন কেমেৰা বৰ্ণনা কৰিছে কেৱল সিমানেই নহয় আলোক মৌৰ্যই অভিযোগ উত্থাপন কৰিছে কান্দি কান্দি তেওঁ বৰ্ণনা কৰিছে যে যিগৰাকী পত্নীৰ বাবে দিনে নিশাই তেওঁ কষ্ট কৰিছিলে টকা ধাৰত লৈছিলে উচ্চ শিক্ষিত কৰাৰ বাবে প্ৰশাসনিক বিষয়াৰ বাবে চতুৰ্থ বৰ্গৰ চাফাইকৰ্মীগৰাকী কাম কৰিছিলে এইজন ব্যক্তিকেই পত্নীয়ে অবৈধ প্ৰেমিকৰ সৈতে লগ লাগি হত্যাৰ পৰিকল্পনা কৰিছিলে অৱশ্যে এই কথা কিমান দূৰ সত্য কিমান দূৰ অসত্য সেয়া তদন্তৰ পিছতহে পোহৰলৈ আহিব কিন্তু ইতিমধ্যে তেখেতৰ পত্নীৰ যথেষ্ট সংখ্যক হোৱাটছআপ সামাজিক মাধ্যমত ভাইৰেল হৈছে আলোক মৌৰ্যই বহু কথা সামাজিক মাধ্যমত বা সংবাদ মাধ্যমৰ আগত প্ৰকাশ কৰিছে এটা বিশেষ ভিডিঅ' ভাইৰেল হৈ পৰিছে য'ত আলোক মৌৰ্য আৰু তেখেতৰ মাতৃক এই মহিলাগৰাকীয়ে অতিকৈ দুৰ্ব্যৱহাৰ কৰিছে বহুবাৰ তেওঁ গোচৰ দিয়াৰ চেষ্টা কৰিছিলে পত্নীৰ বিৰুদ্ধে কিন্তু যিহেতু তেওঁ সাধাৰণ ব্যক্তি আৰু পত্নী হৈছে প্ৰশাসনিক বিষয়া এছডিএম গতিকে আৰক্ষীয়ে তেওঁৰ বিৰুদ্ধে ব্যৱস্থা নল'লে বা তেখেতৰ গোচৰ ল'বলৈও আৰক্ষী অমান্তি হ'ল ইয়াৰ পিছত ঘটনাই আন দিশত মই গতি কৰে অৱশেষত মুখ্যমন্ত্ৰী যোগী আদিত্যনাথৰ যি জনতা দৰবাৰ আছিলে জনতা দৰবাৰত এইগৰাকী ব্যক্তি কান্দি কান্দি উপস্থিত হয় আৰু কয় যে এইগৰাকী প্ৰশাসনিক বিষয়া যিগৰাকী মোৰ পত্নী আছিলে যাৰ বাবে মই বছৰ বছৰ কষ্ট কৰিছিলোঁ তেখেতে মোক প্ৰতাৰণা কৰিছে তেখেতে মোক হত্যাৰ চেষ্টা কৰিছে মোক ইয়াৰ বাবে ন্যায় লাগে এই সমগ্ৰ ঘটনাৰ কান্দি কান্দি আলোকে সমগ্ৰ ঘটনা বৰ্ণনা কৰে জনতা দৰবাৰত আৰু ইতিমধ্যে এই সমগ্ৰ ঘটনাৰ এতিয়া তদন্ত প্ৰক্ৰিয়া ক্ৰমান্বয়ে আৰম্ভ হৈছে
টকা ধার লৈ তেও কোচিং সেন্টারত প্রশিক্ষণ দিছিল পত্নীক নিজৰ সংগ্ৰামৰ কথা উল্লেখ কৰিছে তেওঁ হাতত টকা নাছিলে যেতিয়া প্ৰশাসনিক খেৱাৰ বাবে অসামৰিক খেৱাৰ বাবে পৰীক্ষা প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে কোচিং সেন্টারত যায় মানুহে তাৰ বাবে এইজন ব্যক্তিয়ে বহু টকা খৰচ কৰিছিলে কিন্তু তেতিয়া কল্পনা কৰা নাছিলে যে এদিন প্ৰশাসনিক বিষয়া হোৱাৰ পিছত নিজৰ স্বামীকে পত্নীয়ে পাহৰি পেলাব অৱশ্যে এগৰাকী পত্নীয়ে স্বামীৰ যিবিলাক অভিযোগ এই অভিযোগ কিন্তু নস্যাত কৰিছে সেই অভিযোগ নস্যাত কৰা পৰিলক্ষিত হৈছে চতুৰ্থ বৰ্গৰ কর্মচারীজনের থাকিবলৈ এতিয়া ক্রমান্বয়ে লাজ পোৱা হল এই কথা আলোক মৌর্যয় পত্নী জ্যোতি মৌর্যর বিষয়ে উল্লেখ করেছে আন এজন বিষয়ার তেখেতর প্রেমর সম্পর্ক গড়ি উঠে ইয়াকলে যথেষ্ট সমস্যাত পড়া পরিলক্ষিত হয় সমগ্র ঘটনাক ইতিমধ্যে উত্তর প্রদেশের প্রশাসনে তদন্ত আরম্ভ করেছে কোনে সঁচা কৈছে কোনে মিছা কৈছে ইয়াক লৈ তদন্ত আরম্ভ করেছে দরিদ্র হওয়ার বাবে আলোক মৌর্য ন্যায় নাপাব নাকি এই বিষয়টুক লৈ সামাজিক মাধ্যমত এই কেইটা দিনত যথেষ্ট চর্চা হওয়া আরম্ভ হয়েছে কোনোবাই যদি আলোক মৌর্যর পক্ষ লৈছে কোনোবাই পত্নী যিগৰাকী জ্যোতি মৌর্যর কথা কৈছে তেখেতর পক্ষ লওয়া পরিলক্ষিত হয়েছে পত্নীয়ে কিন্তু সকলো অভিযোগ নস্যাত কৰিছে পত্নীর তরফের পৰা কোৱা হৈছে এইজন ব্যক্তিয়ে তেখেতক হেঁচা দিছিলে তেখেতৰ পৰা যৌতুক বিচাৰিছিলে তেখেতৰ পৰা ধন দাবী কৰিছিলে এনেকুৱা অভিযোগ উত্থাপন কৰিছে কোন সঁচা কোন মিছা হয়তো পৰৱৰ্তী পৰ্যায়ত তদন্তৰ পিছতে সকলো কথা স্পষ্ট হৈ পৰিব এক প্ৰতিবেদন জড়িয়ে সমগ্র ঘটনা কি হয়েছিল আপনালোকলৈ আগবহাই দিয়ার চেষ্টা করছো উত্তর প্রদেশের এগারী মহিলা প্রশাসনিক বিষয়া আপনিও হয়তো সামাজিক মাধ্যমত হঠাৎ এর কথা পঢ়িছে কেন দেশজুড়ি এগারী প্রশাসনিক বিষয়াক চর্চা চলিছে পিছে চর্চার কারণের কথা গম পালে আপনার কিছু খং উঠিব এগারী হয়েছে উত্তর প্রদেশের SDM জ্যোতি মৌর্য আর এইগৰাকী জ্যোতি মৌর্যর বিরুদ্ধে তেখেতৰ স্বামীয়ে উত্থাপন করেছে কেতবোৰ গুরুতর অভিযোগ পত্নীক প্রশাসনিক বিষয়া হিসেবে গড়ি তোলার মৌর্যই বহু কষ্ট করেছিল চতুর্থ বর্গর এগারী সাফাই কর্মী আছিল আলোক দরমহা বলিবলৈও তার বৰ বিশেষ টকা পোৱা নাছিল কিন্তু ইয়ার পিছত আলোক সপোন আছিলে যি সপোন তেওঁ পূর করব নোৱাৰিলে তেখেতৰ পত্নীয়ে সেই সপোন পূরণ করব পত্নীক প্রশাসনিক বিষয়া করে তোলার দিনে নিশায় কষ্ট করলে উল্লেখযোগ্য যে 2010 চনত আলোক আর জ্যোতি মৌর্যর মাজত বিবাহ হয়েছিল আর বিবাহর পিছতে জ্যোতি মৌর্যয় অসামরিক সেবার পরীক্ষার বিশেষভাবে প্রস্তুতি চলায় স্বামী আলোকেও যথেষ্ট সহায় করে টাকা নথকার আনের টাকা ধার করে আনে আর পত্নীক সহায় করা আরম্ভ করে অবশেষত 2015 চনত উত্তর প্রদেশ অসামরিক সেবার পরীক্ষাত উত্তীর্ণ হয় জ্যোতি মৌর্য আর হয়ে পড়ে প্রশাসনিক বিষয়া কিন্তু 2020 চনত হঠাৎ স্বামী স্ত্রীর জীবনলৈ সংঘাত আহে আলোকে দাবি করা অনুসরি আন এগারী প্রশাসনিক বিষয়ার সঙ্গে অবৈধ সম্পর্ক গড়ি তোলে পত্নীয়ে আর এই কথা যেটা আলোকে গম পায় আলোকর তর্কাতর্কিত লিপ্ত হয় 2022 চনত দুইকে হাতে লুটে ধরা পেলায় আলোকে আর ইয়ার পিছতেই পরিস্থিতি অধিক বিষম হয়ে পড়ে এগারী সাফাই কর্মীয়ে দাবি করেছে যে অবৈধ প্রেমিকর সঙ্গে লগ হয়ে তেখেতক হত্যারও প্রচেষ্টা করেছিল নিজরেই পত্নীয়ে বহুবার আরক্ষীর ওসর গোচর দিছিল কিন্তু শক্তিশালী প্রশাসনিক বিষয়ার বিরুদ্ধে আরক্ষীয়ে কোনো ব্যবস্থা নললে অবশেষত উত্তর প্রদেশের মুখ্যমন্ত্রী যোগী আদিত্যনাথের সহায় বিচারে এইগারী আলোকে মুখ্যমন্ত্রী অনুষ্ঠিত করা জনতা দরবারত আলোক উপস্থিত হল আর কান্দি কান্দি সকলো কথা বর্ণনা করলে উল্লেখযোগ্য যে আলোকে বর্ণনা করেছে কিদরে টকা ধার লৈ পত্নীক পোহাইছিল প্রশাসনিক বিষয়া হিসাবে পত্নীক গঢ় দিয়ার চেষ্টা করেছিল নিজে সাফাই কর্মী হিসাবে কর্মরত হলেও পত্নীক উচ্চ শিক্ষিতা হিসাবে দেখিব বিচাৰিছিল কিন্তু সকলো সপোন যেন এইগৰাকী আলোকর চুরমার হয়ে গেল सर इसका सर मेन कारण सर है मनीष दुबे के साथ उनका अवैध संबंध सर जिसकी जानकारी सर हमें करीब साल भर पहले हुई लेकिन सर उन्होंने कहा कि दोस्ती है खैर सर हमारी पत्नी सर SDM थी उस समय इलाहाबाद प्रयागराज में सोराम तहसील में रहीं तो मैंने कहा सर बड़े पद पे हैं दोस्ती तो हो ही सकती सर अधिकारियों से साथ बैठना उठना तो मैंने सर उन्होंने मैं ये कहकर टाल दिया तो सर मैंने ध्यान नहीं दिया सर इसकी भनक सर मुझे उसका ये जो शक था वो विश्वास सर 22 फरवरी को हुआ जब मनीष दुबे गाजियाबाद से चलकर सर मेरे आवास इलनगंज स्थित सरकारी आवास पे आया और इनके साथ एक साथ कमरे में मैंने इनको देखा अवैध संबंध बनाते हुए तब से सर ये मनीष दुबे और ज्योति मौर्या मेरे जान के पीछे पड़ गई हैं
कौन है, पूरी कहानी बताइए, क्या मामला सर? 2010 में ज्योति मौर्या के साथ मेरी शादी हुई सर। मैं सर पंचायत राज विभाग में सर 2009 में सिलेक्ट हुआ प्रतापगढ़ में सर, वहीं पे नौकरी कर रहा हूँ सर। और 2010 में इनसे 19 नवंबर को मेरी शादी हुई और सर उसके बाद हमारे संबंध बहुत अच्छे रहे। इन्होंने कहा मुझे पढ़ना है सर, मैं इनको पढ़ाने के लिए मैं इलाहाबाद लेके आया और इलाहाबाद में सर द काउंसिल कोचिंग है, वहाँ पे इलाहाबाद की सबसे अच्छी कोचिंग थी। मैंने वहाँ पे किसी तरह सर पिताजी के सहयोग से, भाइयों के सहयोग से और यहाँ तक कि मैंने अपने DPRO साहब के सहयोग से पैसा उधार लेके इनको कोचिंग कराया और सर ये मेहनत भी की सर और सक्सेस भी हुई। 2015 में ये सर SDM पद पे चयन हुई, 16वीं रैंक इनकी आई सर। बहुत ही खुशी का माहौल हुआ कि हम एक छोटे पद पे रहते हुए अपनी पत्नी को इतना आगे ले गए, वो भी बहुत खुश थी, पूरा परिवार खुश था। और सर 2015 में ही मेरी सर भगवान की दया से मुझे इतनी खुशी मिली कि मेरी दो जुड़वा बिटिया भी हुई और जिनका नाम हंसी खुशी मैंने रखा क्योंकि उस समय खुशी का माहौल चल रहा था सर। और सर बहुत अच्छा चल रहा था, लेकिन सर 2020 में ये मनीष दुबे जो जिला कमांडेंट होम गार्ड है उसकी एंट्री होती है हम दोनों पति पत्नी के बीच में और सर घर इतनी तबाही पे पहुंच चुका है कि घर तो टूट ही रहा है, बच्चे तो दूर हो ही रहे हैं, पत्नी दूर हो ही रही है सर, यहाँ तक कि मैं मुकदमा भी मेरे ऊपर हो गया है और मेरी मौत की साजिश भी रची जा रही है। इतिमध्ये उत्तर प्रदेश सरकार तरफ ज्योति मौर्यर विरुद्ध तदंत प्रक्रिया आरम्भ कर অবশ্যে জ্যোতিমর্যে দাবী করেছে স্বামী আলোকে মিছা কথা কৈছে। তদন্তৰ পিছতে সকলো কথা পোহৰলৈ আহিব। ইতিমধ্যে DC জ্যোতিমর্য আৰু সাফাই কৰ্মী তথা তেখেতৰ স্বামী আলোক মর্যৰ এই কাহিনীয়ে দেখতেই যথেষ্ট চৰ্চা লাভ কৰিছে। বহুতে ক'ব বিচাৰিছে এয়া হৈছে পত্নীৰ প্ৰতাৰণা। ব্যুৰো ৰিপৰ্ট, টাইম। উত্তর প্রদেশের এগারী মহিলা প্রশাসনিক বিষয়া, আপনিও হয়তো সামাজিক মাধ্যমত হঠাৎ এর কথা পড়িছে, কেন দেশজুড়ি এগারী প্রশাসনিক বিষয়াক চর্চা চলিছে। পিছে চর্চার কারণের কথা গম পালে আপনার কিছু খং উঠিব। এগারী হয়েছে উত্তর প্রদেশের SDM জ্যোতি মৌর্য আর এগারী জ্যোতি মৌর্যর বিরুদ্ধে তেখেতর স্বামীয়ে উত্থাপন করেছে কেতবোর গুরুতর অভিযোগ। পত্নীক প্রশাসনিক বিষয়া হিসেবে গড়ি তোলার মর্যই বহু কষ্ট করেছিল। চতুর্থ বর্গর এগারী সাফাই কর্মী আছিল আলোক। দরমহা বলবলেও তোর বর বিশেষ টাকা পো না, কিন্তু ইয়ার পিছন আলোক সপন আসে যপন পূর করব নারে তখেতর পত্নীয় সেই সপন পূরণ করব। পত্নীক প্রশাসনিক বিষয়া করে তোলার দিনে নিশায় কষ্ট করলে। উল্লেখযোগ্য যে 2010 চনত আলোক আর জ্যোতি মর্যর মাজত বিবাহ হয়েছিল আর বিবাহৰ পিছতে জ্যোতি মৌর্যই অসামরিক সেবার পরীক্ষার বিশেষভাবে প্রস্তুতি চলায়। স্বামী আলোকেও যথেষ্ট সহায় করে, টাকা নথকার আনের টাকা ধার করে আনে আর পত্নীক সহায় করা আরম্ভ করে। অবশেষত 2015 চনত উত্তর প্রদেশ অসামরিক সেবার পরীক্ষাত উত্তীর্ণ হয় জ্যোতি মৌর্য আর হয়ে পড়ে প্রশাসনিক বিষয়া। কিন্তু 2020 চনত হঠাৎ স্বামী স্ত্রীর জীবনলৈ সংঘাত আহে। আলোকে দাবি করা অনুসরি আন এগারী প্রশাসনিক বিষয়ার সঙ্গে অবৈধ সম্পর্ক গড়ি তোলে পত্নীয়ে আর এই কথা যেটা আলোকে গম পায় আলোকর তর্কাতর্কিত লিপ্ত হয়। 2022 চনত দুইকে হাতে লুটে ধরা পেলায় আলোকে আর ইয়ার পিছতেই পরিস্থিতি অধিক বিষম হয়ে পড়ে। এগারী সাফাই কর্মীয়ে দাবি করেছে যে অবৈধ প্রেমিকর সঙ্গে লগ হয়ে তেখেতক হত্যারও প্রচেষ্টা করেছিল নিজরই পত্নীয়ে। বহুবার আরক্ষীর ওসর গোচর দিছিল, কিন্তু শক্তিশালী প্রশাসনিক বিষয়ার বিরুদ্ধে আরক্ষীয় কোনো ব্যবস্থা নললে। অবশেষত উত্তর প্রদেশের মুখ্যমন্ত্রী যোগী আদিত্যনাথের সহায় বিচারে এইগারী আলোকে। মুখ্যমন্ত্রী অনুষ্ঠিত করা জনতা দরবারত আলোক গিয়ে উপস্থিত হল আর কান্দি কান্দি সকলো কথা বর্ণনা করলে। উল্লেখযোগ্য যে আলোকে বর্ণনা করেছে কিদরে টকা ধার লই পত্নীক পোহাইছিল। প্রশাসনিক বিষয়া হিসাবে পত্নীক গঢ় দিয়ার চেষ্টা করেছিল, নিজে সাফাই কর্মী হিসাবে কর্মরত হলেও পত্নীক উচ্চ শিক্ষিতা হিসাবে দেখিব বিচারিছিল। কিন্তু সকলো সপন যেন এইগারী আলোকর চুরমার হয়ে গেল। सर इसका सर मेन कारण सर है मनीष दुबे के साथ उनका अवैध संबंध सर, जिसकी जानकारी सर हमें करीब साल भर पहले हुई, लेकिन सर उन्होंने कहा कि दोस्ती है। खैर सर हमारी पत्नी सर SDM थी उस समय, इलाहाबाद प्रयागराज में सोराम तहसील में रहीं,
तो मैंने कहा सर बड़े पद पे हैं, दोस्ती तो हो सकती सर, अधिकारियों से बात साथ बैठना उठना हो, तो मैंने सर उन्होंने मैं ये कह के टाल दिया, तो सर मैंने ध्यान नहीं दिया सर इसकी भनक सर मुझे मुझे उसका ये जो शक था वो विश्वास सर 22 फरवरी को हुआ, जब मनीष दुबे गाजियाबाद से चलकर सर मेरे आवास इलनगंज स्थित सरकारी आवास पे आया और इनके साथ एक साथ कमरे में मैंने इनको देखा अवैध संबंध बनाते हुए, तब से सर ये मनीष दुबे और ज्योति मौर्या मेरे जान के पीछे पड़ गई हैं। कौन है, पूरी कहानी बताइए क्या मामला है? सर 2010 में ज्योति मौर्या के साथ मेरी शादी हुई सर, मैं सर पंचायत राज विभाग में सर 2009 में सिलेक्ट हुआ प्रतापगढ़ में, सर वहीं पर नौकरी कर रहा हूँ सर, और 2010 में इनसे 19 नवंबर को मेरी शादी हुई और सर उसके बाद हमारे संबंध बहुत अच्छे रहे। इन्होंने कहा मुझे पढ़ना है सर, मैं इनको पढ़ाने के लिए मैं इलाहाबाद लेके आया और इलाहाबाद में सर द काउंसिल कोचिंग है, वहाँ पे इलाहाबाद की सबसे अच्छी कोचिंग थी, मैंने वहाँ पे किसी तरह सर पिताजी के सहयोग से, भाइयों के सहयोग से और यहाँ तक कि मैंने अपने DPRO साहब के सहयोग से पैसा उधार लेके इनको कोचिंग कराया और सर ये मेहनत भी की सर और सक्सेस भी हुई। 2015 में ये सर SDM पद पे चयन हुई, 16वीं रैंक इनकी आई सर, बहुत ही खुशी का माहौल हुआ कि हम एक छोटे पद पे रहते हुए अपनी पत्नी को इतना आगे ले गए, वो भी बहुत खुश थी, पूरा परिवार खुश था और सर 2015 में ही मेरी सर भगवान की दया से मुझे इतनी खुशी मिली कि मेरी दो जुड़वा बिटिया भी हुई और जिनका नाम हंसी खुशी मैंने रखा क्योंकि उस समय खुशी का माहौल चल रहा था सर, और सर बहुत अच्छा चल रहा था। लेकिन सर 2020 में ये मनीष दुबे जो जिला कमांडेंट होमगार्ड है उसकी एंट्री होती है हम दोनों पति पत्नी के बीच में और सर घर इतनी तबाही पे पहुंच चुका है कि घर तो टूट ही रहा है, बच्चे तो दूर हो ही रहे हैं, पत्नी दूर हो ही रही है सर, यहाँ तक कि मैं मुकदमा भी मेरे ऊपर हो गया है और मेरी मौत की साजिश भी रची जा रही है। इतिम्य उत्तर प्रदेश सरकार तरफ ज्योतिमर्यर विरुद्ध तदंत प्रक्रिया आरम्भ कर অবশ্যে জ্যোতিমর্য দাবী করেছে স্বামী আলোকে মিছা কথা কৈছে, তদন্তর পিছতে সকলো কথা পোহৰলৈ লৈ আহিব। ইতিমধ্যে DC জ্যোতিমর্য আর সাফাই কর্মী তথা তেখেতৰ স্বামী আলোক মর্যর এই কাহিনীয়ে দেখতেই যথেষ্ট চর্চা লাভ করেছে, বহুতে কব বিচাৰিছে এয়া হৈছে পত্নীৰ প্ৰতাৰণা। ব্যুরো রিপোর্ট, টাইম 8।